পুনৰ আহিছে লিচুৰ বতৰ। তেজপুৰীয়া লিচুৰ নাম শুনিলেই বহুতৰে জিভাৰ পানী পৰে। অসমৰ লগতে ৰাজ্যৰ বাহিৰতো বেছ নাম আছে তেজপুৰীয়া লিচুৰ। উন্নত জাতৰ সৰ্বাধিক মঙহযুক্ত সুস্বাদু হোৱা বাবেই তেজপুৰৰ লিচুৰ চাহিদা সুকীয়া। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ চাহিদা ঘটাৰ ফলতেই ইতিমধ্যে জিঅগ্ৰাফিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক লাভ কৰিছে তেজপুৰৰ লিচুৱে। এইবাৰো ৰাইজক লিচু যোগান ধৰিবলৈ সাজু হৈছে তেজপুৰৰ লিচু খেতিয়ক। পূৰ্বৰ দৰে এইবেলিও গছসমূহত লমা লমে লাগিছে লিচু। তেজপুৰ বিশ্ববিদ্যালয় সংযোগী পথ পৰুৱাত অৱস্থিত বৃহত্তৰ লিচু বাগানে প্ৰতি বছৰে পূৰাই আহিছে থলুৱা তথা দেশী বিদেশী গ্ৰাহকৰ চাহিদা। 28 বিঘা ভূমিৰ বৃহত্তৰ তেজপুৰৰ পৰুৱাৰ লিচু বাগানত পোৱা যায় বম্বেয়া, বিলাতী, ইলাচি, পিয়াজী, ৰঙীয়া আৰু হালধীয়া এই 6 উন্নত জাতৰ লিচু। এই 6 উন্নত জাতৰ ভিতৰত বম্বেয়া জাতৰ লিচুৰ মূল্য সৰ্বাধিক। একোটা বম্বেয়া লিচু এইবাৰ উৎপাদনথলীতে বিক্ৰীৰ বাবে সাজু হৈছে 40 টকা দৰত। বম্বাইটো সবতকে হাই, তাৰপিছত 20 টকাৰ পৰা 30 টকাৰ পৰা 20 টকাও আছে, 15 টকাও আছে, 6 টকা 5 টকাটো আছে মোৰ মালিয়াত। ইয়াত 1 নম্বৰ ভেৰাইটিছ হ'ল বম্বেয়া, 2 নম্বৰ ভেৰাইটিছ হ'ল বিলাইতী, 3 নম্বৰ ভেৰাইটিছ হৈ গ'ল আপোনাৰ ইলাচি, 4 নম্বৰ ভেৰাইটিছ হৈ গ'ল চাইনিজ, 5 নম্বৰ ভেৰাইটি হৈ গ'ল আপোনাৰ চাহি, 6 নম্বৰ ভেৰাইটি হৈ গ'ল আপোনাৰ পিয়াজি। আমাৰ এইকেইটা 6টা পিচ বৰ্তমান আছে, ৰেডি আছে। চাইনিজটো অলপ দেৰিকৈ হয়, সেইটো লাষ্ট বজাত পায়। বজাৰলৈ কেতিয়া ওলাব? বজাৰত মোটামুটি ধৰক মই ভাবি আছোঁ কালি দিন পাছৰ পৰা আমাৰ যোনটো নৰ্মেল লিচু হয় এইটো ৰেডি কৰিম, ওলাম, পৰহিৰ পৰা অপেনিং কৰিম বুলি ভাবিছোঁ। উল্লেখযোগ্য যে বলিউড তাৰকা মেগাষ্টাৰ বিগ বি অমিতাভ বচ্চনকে ধৰি দেশৰ আগশাৰীৰ ব্যৱসায়ী মুকেশ আম্বানীয়েও সোৱাদ লৈছে এই লিচুৰ। এইবেলি তেজপুৰৰ লিচু ক্ৰয়ৰ VIP গ্ৰাহকৰ তালিকাত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইতিমধ্যে 1000 বম্বেয়া লিচু বুকিং কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰোপৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈও প্ৰেৰণ কৰাৰ বাবে যোজা চলা বুলি জানিব পৰা গৈছে। বিভিন্ন এজেঞ্চিৰ জৰিয়তে লণ্ডন, ডুবাই আদি কেইবাখনো বিদেশী ৰাষ্ট্ৰলৈ ৰপ্তানি কৰা লিচুৰ এইবাৰো অৰ্ডাৰ মতে প্ৰেৰণৰ ব্যৱস্থা কৰিছে তেজপুৰৰ লিচু বাগানৰ তদাৰকৰ দায়িত্বত থকা জমছেৰ আলীয়ে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।